Hello everyone, welcome back to my channel. Subscriber 800 hoy gol akha kor hokole support koribo aro hokol logo share koribo aro subscriber hongal hongale bahut borhai dibo sobe morom dibo aro doctor hoy to homoy napo video 4-5 bar man attempt korilo ei patient ahi goi ase ei phone call ahi goi ase to ei karone shortcut te banai diyasu aji video banai asu je counseling or uporot counseling sarita stage ot hobo last year jeneka hoisele teneka first second mop up aro stress vacancy আৰু অল ইণ্ডিয়াৰ ষ্টেট কোটাৰ ডেট সমূহবিলাক অলৰেডি দি দিছিলে যিদিনাই ষ্টেট মেৰিট লিষ্ট দিছিলে সেইদিনাই দি দিছিলে কিন্তু মই ভাবিলোঁ সকলোৱে জানে সেইকাৰণে বনোৱা নাছিলোঁ এতিয়া চাওঁ যে বহুতে মেছেজ দি আছে তো ভাবিলোঁ যে বনাই দিওঁ সকলো মানে সহায় হ'ব তো ফাৰ্ষ্ট ৰাউণ্ড অল ইণ্ডিয়া কোটাৰ মানে পেন পেপাৰ লৈ বহি যাওক কেতিয়া কেতিয়া হ'ব ফাৰ্ষ্ট ৰাউণ্ড অল ইণ্ডিয়া কোটাৰ 11th অক্টোবৰৰ পৰা 20 অক্টোবৰলৈকে হ'ব আৰু যা মানে সেই ৰিজাল্টটো 20 অক্টোবৰৰ বা 21st দি দিব কিন্তু জইনিং ডেট 28লৈকে আছে তো সেই লিষ্টটো পাই যাব ক'ত পাব ডি এম ইউ ৱেবছাইটত পাই যাব যেতিয়া এডমিশ্যন অৰ্ডাৰ আৰু য'ত ষ্টেট মেৰিট লিষ্ট পাইছিলে তাৰ লগতে পাই যাব কিন্তু ষ্টেটৰটো কওঁ ষ্টেটৰ ফাৰ্ষ্ট কাউন্সেলিং আৰম্ভ হ'ব 17th অক্টোবৰৰ পৰা 28 অক্টোবৰলৈকে ফাৰ্ষ্ট কাউন্সেলিং হ'ব আৰু তার রিজাল্ট তেতিয়া দি দিব 28 অক্টোবর ওসরতে কিন্তু জয়নিং কেতিয়ালৈকে কৰিব লাগিব লাস্ট ডেট অফ জয়নিং মানে কলেজত গৈ পিনে এডমিশন সেইটো হ'ব 4th নৱেম্বৰ 4th নৱেম্বৰলৈকে ফাৰ্ষ্ট কাউন্সেলিঙৰ জয়নিং ডেট আছে আৰু 17ৰ পৰা 28লৈকে কাউন্সেলিং হ'ব 28 অক্টোবৰলৈকে পিছত 4th নৱেম্বৰত জয়নিং ডেট আছে লাষ্ট ডেট যোনকেইজনে নকৰে বা খালি থাকি গ'ল সেইটোৰ কাৰণে আকৌ ছেকেণ্ড কাউন্সেলিং হ'ব 7th নৱেম্বৰৰ পৰা 18th নৱেম্বৰলৈকে 7ৰ পৰা 18th নৱেম্বৰলৈকে ছেকেণ্ড কাউন্সেলিং হ'ব তাৰপিছত সিহঁতক জইনিঙৰ ডেট দিছে 21 নৱেম্বৰলৈকে 21 নৱেম্বৰলৈকে জইনিং কৰিব লাগিব কিন্তু তাৰপিছতো যদি খালি থাকি যায় তেতিয়া হ'বগৈ মপ আপ ৰাউণ্ড হ'ব 6 ডিচেম্বৰৰ পৰা 12 ডিচেম্বৰলৈকে তাৰ জইনিং হ'ব 16 ডিচেম্বৰলৈকে কিন্তু কি হ'ল চাইমল্টেনিয়াছলি অল ইণ্ডিয়া কোটা কাউন্সেলিঙো হ'ব আৰু ষ্টেট কোটা কাউন্সেলিঙো হ'ব এইটো যিখিনি ক'লোঁ এইখিনি ষ্টেট কোটা ছেইম অল ইণ্ডিয়া কোটা আৰম্ভ হ'ব 11ৰ পৰা 20 অক্টোবৰলৈকে 11ৰ পৰা 20 অক্টোবৰলৈকে তাৰ লাষ্ট ডেট অফ জইনিং হ'বগৈ 28 অক্টোবৰলৈকে হ'ব আৰু ছেকেণ্ড ৰাউণ্ড হ'ব 2nd নৱেম্বৰৰ পৰা 10th নৱেম্বৰ আৰু জইনিং হ'বগৈ 18th নৱেম্বৰ 3rd মপ আপ ৰাউণ্ড হ'ব 23rd নৱেম্বৰৰ পৰা 1st ডিচেম্বৰ আৰু তাৰ লাষ্ট ডেট অফ জইনিং মপ আপ ৰাউণ্ডৰ কাৰণে হ'ব 10th ডিচেম্বৰ আৰু মানে ক্লাছ আৰম্ভ হৈ যাব 15th নৱেম্বৰৰ পৰাই 15 নৱেম্বৰ 2022ৰ পৰাই ক্লাছ আৰম্ভ হৈ যাব মানে চাব গ'লে ফাৰ্ষ্ট কাউন্সেলিং শেষ হোৱাৰ পিছত জইনিং হোৱাৰ পিছত ছেকেণ্ড কাউন্সেলিং যেতিয়া চলি থাকিব তেতিয়া ষ্টেটৰ ছেকেণ্ড কাউন্সেলিং চলি থকা সময়তে ক্লাছ আৰম্ভ হৈ যাব তো ছেকেণ্ড ৰাউণ্ড কেতিয়া আৰম্ভ হ'ব 7th নৱেম্বৰৰ পৰা 18th নৱেম্বৰ তেতিয়া 15 নৱেম্বৰত ক্লাছ আৰম্ভ হৈ যাব পিছত বাকী ছেকেণ্ড কাউন্সেলিঙৰখিনি গৈ জইন কৰিব সিহঁতক তো এইখিনি আছিলে ইনফৰ্মেশ্যন আশা কৰোঁ অলপ কনফিউজন হৈ গৈছে যদি মই ডেছক্ৰিপশ্যনত দি দিম ডেটখিনি আৰু আপোনালোকে এইটো ডাউনলোড কৰিব পাৰিব ডি এম ইউ ৱেবছাইটত গৈ পিনে ডি এম ইউ ৱেবছাইটত আছে ষ্টেট মেৰিট লিষ্টৰ ওপৰতে যেনেকৈ এডমিশ্যন অৰ্ডাৰ হেৰি থাকে তাতে পাই যাব বাই বাই